গাইজ, বহুত দিনৰ মূৰত আকৌ ভিডিঅ'ৰ মাজলৈ আহি গ'লোঁ। চ' মই সংগীতাই পুনৰবাৰ আপোনালোকক বহুত বহুত স্বাগতম জনাইছোঁ। স্বাগতম মানে এফালে আহিছোঁ, মানে ঘৰৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিব লাগিছিলে, কিন্তু কি হ'ল, কিবা এটা বিশেষ অসুবিধাৰ কাৰণে মই ঘৰৰ পৰা ভিডিঅ'টো আৰম্ভ নকৰিলোঁ। এতিয়া মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আমি এতিয়া বাজিলে 4টা বাজিবলৈ হ'ল আৰু আমি আহি পালোঁ কাজিৰঙা। চ' কাজিৰঙালৈ আমি অহা নাই বিশেষকৈ, আহিছোঁ গৈ, মানে আমি যেতিয়া গৈ আছোঁ বেলেগ এফালেহে কৈছোঁ আৰু আপোনালোকক। ক'ত গৈ আছোঁ, কি কৰোঁ, মই আপোনালোকক অলপ ছাছপেঞ্চনত থাকক, অকণমান দেৰিৰ পিছত জনাই আছোঁ আপোনালোকক আমি ক'ত গৈ আছোঁ। চ' আমি এতিয়া কি ব্ৰণৰাজ, এয়া আমাৰ ব্ৰণৰাজ এখন ৰেষ্টুৰেণ্টত ৰখিছোঁ, কিবা অলপ খাই লওঁ, স্নেক্স অলপ। ভাত আমি ঘৰৰ পৰা খায়েই ওলাইছিলোঁ, কাৰণ ৰাতিপুৱা আমি 12:30 মানত ওলাইছোঁ আৰু সেইকাৰণে আমি ভাত খাই ওলাইছোঁ। চ' ভাত খাই ওলোৱাৰ কাৰণে আমি এতিয়া অকণমান কিবা স্নেক্স খাই লওঁ, চাহ খাই লওঁ অলপ। চ' আপোনালোকক কি খাওঁ দেখাম বাৰু। এয়া আমাৰ সৰুজনী লৈ আহিছোঁ, আমাৰ সৰু পেটটো, মানে এই হেৰিতহে ডাঙৰ, হাইটত ডাঙৰ, হেৰিত ডাঙৰ, হেলথত ডাঙৰ, কিন্তু সৰুজনী এই সৰু, যিজনী বগা আছে সেইজনী ডাঙৰ। আৰু এয়া আমি গোটেই মিষ্টাৰ আহিছে, এয়া ল'ৰা আহিছে, গোটেইকেইটা আহিছোঁ দেই। চাওক কি ধুনীয়া ৰেষ্টুৰেণ্টৰ পৰিৱেশটো, এইবোৰ চিলড্ৰেন পাৰ্ক আছে, এইফালে গাই হে ধুনীয়া, একদম ধুনীয়া ধুনীয়া ভিউ হে, চাওক কি ধুনীয়া ধুনীয়া ভিউ, দেখিছেনে? এইখনৰ ভাইবছটো বহুত ধুনীয়া, দেখিছেনে? একদম আছামিজ আছামিজ এটা ভাইব আহি গৈছে। পঢ়া এনেকুৱা পেটৰ চোফা তেওঁলোকৰ, বহুত ধুনীয়া ৰেষ্টুৰেণ্ট। খাম এয়া চিকেন চাওমিন, দেখিছে? এয়া চব খাব ৰেডি হৈ গৈছে, আমি খাই লওঁ, আপোনালোকে চাওক। মই যোৱাকালি আপোনালোকক কৈছিলোঁ যে মই এফালে আহিছোঁ আৰু এইটো হয় মোৰ ফাইনেল লুক। চাওক মই একদম ধুনীয়াকৈ এটা লাইট কালাৰৰ মেখেলা চাদৰ পিন্ধি ৰেডি হৈ গ'লোঁ যাব কাৰণে। এতিয়া ক'ত যাম কৈ আছোঁ আপোনালোকক। হয় আমাৰ এইটো হোটেল ৰুম। চাওক আজি যোৱাকালি আমি হোটেলত আছিলোঁ, খুব ধুনীয়া আমাৰ হোটেল ৰুমটো। চাওক আৰু আমি আছিলোঁ শিৱসাগৰত। চ' যোৱাকালি আমি শিৱসাগৰত থাকিলোঁ আৰু আজি আমি এতিয়া নাজিৰাৰ পিনে যাত্ৰা কৰি আছোঁ। নাজিৰাত কিয় গৈ আছোঁ আপোনালোকক জনাই আছোঁ। Thank you.
শিখা।